অকলসৰীয়া নহয় ইজৰাইল। আমেৰিকা যেতিয়ালৈ থাকিব তেতিয়ালৈকে ইজৰাইলৰ পক্ষত থাকিব আমেৰিকা। যুদ্ধভূমি ইজৰাইলত উপস্থিত হৈ এই মন্তব্য আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ। যিকোনো মূল্যৰ বিনিময়ত সন্ত্ৰাসবাদ নিপাত যাবই লাগিব, যিকোনো মূল্যৰ বিনিময়ত সন্ত্ৰাসবাদীক জয়ী হ'ব দিব নোৱাৰি বুলি ঘোষণা কৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। মধ্যপ্ৰাচ্যৰ অস্থিৰ পৰিস্থিতি, হামাছ আৰু ইজৰাইলৰ যুদ্ধক লৈ অশান্ত হৈ থকা মধ্যপ্ৰাচ্যত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ ইজৰাইল ভ্ৰমণে এই পৰিস্থিতি সাম কটাব বুলি আশা কৰা হৈছিল, সম্ভাৱনা বৃদ্ধি পাইছিল, তাৎক্ষণিকভাৱে এই যুদ্ধ সাম কাটিব বুলি সম্ভাৱনা এটা বৃদ্ধি পাইছিল। কিন্তু সেই সম্ভাৱনা এতিয়া সুদূৰ পৰাহত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ ইজৰাইল ভ্ৰমণৰ পাছতে। এই যুদ্ধ দীঘলীয়া হ'ব বুলি এই মুহূৰ্তত সৰ্বত্ৰে চলিছে চৰ্চা। এই যুদ্ধ দীঘলীয়া হ'ব বুলিও ইতিমধ্যে এক প্রকার ইঙ্গিত প্রদান করে গল আমেরিকার রাষ্ট্রপতি জো বাইডেনে। তার মাজতে ডাঙর খবর, বিগ ব্রেকিং নিউজ এই যুদ্ধর। যুদ্ধভূমি ইসরায়েলের আহিছে এই খবর যে যিকোনো মুহূর্ত স্থল সেনায় আক্রমণ করব গাজা স্ট্রিপ। হয়, আপুনি ঠিকেই শুনিছে, আমেরিকার রাষ্ট্রপতিগৰাকীৰ ইসরায়েল ভ্রমণের পূর্বে সেউজ সংকেত লাভ করা নাছিল সেনাবাহিনীয়ে, স্থল সেনাবাহিনীয়ে সেউ সংকেত লাভ করা নাছিল গাজা স্ট্রিপ আক্রমণ করবলৈ। কিন্তু আমেরিকার রাষ্ট্রপতিগৰাকীৰ এই ভ্রমণের পাছতে এতিয়া খবর আহিছে যে আমেরিকার রাষ্ট্রপতিগৰাকীয়েও গ্রাউন্ড অপারেশনের বাবে সেউ সংকেত প্রদান করেছে। ইজরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহু আর ওয়ার কেবিনেটর সঙ্গে হওয়া বৈঠকের সময়তে আমেরিকার রাষ্ট্রপতি জো বাইডেনে গ্রাউন্ড অপারেশনের বাবে ইজরায়েলক সেউ সংকেত দিয়া বলে খবর উলাইছে। আর এই বৈঠকতে ইজরায়েলের প্রতিরক্ষা মন্ত্রীগুলো আমেরিকার রাষ্ট্রপতিক জানাইছে যে গাজা স্ট্রিপর হামাসক উৎখাত করবলে অতি কমেও এবছরের সময়ের প্রয়োজন হব। অবশ্যই এই গ্রাউন্ড অপারেশনত এটাই আমেরিকার সেনায় যোগদান নকরে বলেও জানিবলৈ দিয়ে আমেরিকার রাষ্ট্রপতি জো বাইডেনে। ভবা হয়েছিল আমেরিকার রাষ্ট্রপতিগুলোর এই ভ্রমণে যুদ্ধ প্রশমিত করবলে সক্ষম হব, কারণ কেইবাটাও কার্যসূচী ইজরায়েললৈ আহিছিল আমেরিকার রাষ্ট্রপতিগৰাকী। ইজরায়েলের প্রধানমন্ত্রীর সঙ্গে বার্তালাপ করার পিছত জর্ডানলৈ যাওয়ার কথা আছিল জো বাইডেন, জর্ডানের মিশরলৈ যাওয়ার কথা আছিল জো বাইডেন। কিন্তু আমেরিকার রাষ্ট্রপতিগৰাকীর ভ্রমণের প্রাক মুহূর্তত গাজা স্ট্রিপর এখন হাসপাতালত হওয়া আক্রমণে যেন সকল আউল লগাই দিলে, উলট পালট করে দিলে, অস্বস্তিত পড়বলগিয়া হল আমেরিকার রাষ্ট্রপতিগৰাকীয়ে। কারণ যে বোকা ছুটিওয়ার খেল আরম্ভ হল হাসপাতাল আক্রমণক লৈ। ইজরায়েলে দাবি করেছে যে হামাসে ইজরায়েললৈ লক্ষ্য করে নিক্ষেপ করা রকেট বিস্ফোরিত হয়েছে হাসপাতালত। আনহাতে প্যালেস্টাইনে দাবি করেছে, হামাসে দাবি করেছে যে এই আক্রমণ ইজরায়েলে সংঘটিত করেছে। ইতিমধ্যে স্যাটেলাইটের ছবিও দাঙি ধরেছে ইজরায়েলে। স্যাটেলাইটের ছবির জড়িয়ে ইজরায়েলে দাবি করেছে যে তৃতীয় পক্ষই এই আক্রমণ সংঘটিত করেছে। আর তারই সুরত সুর মিলাই আমেরিকার রাষ্ট্রপতিগৰাকীয়েও স্পষ্টক কলে যে হাসপাতাল আক্রমণ ইজরায়েলের ফালের হওয়া নাই। এক প্রকার ইজরায়েলক ক্লিন চিট প্রদান করিলে আমেরিকার রাষ্ট্রপতি জো বাইডেনে। ইজরায়েলক ক্লিন চিট প্রদান করার আনহাতে গ্রাউন্ড অপারেশনত সেউ সংকেত প্রদান করার এটা এটা কথায় নিশ্চিত হয়ে পড়েছে যে পুনের ইজরায়েলে কসাই দরে হত্যাযজ্ঞ চলাব এটা গাজা স্ট্রিপত। গাজা স্ট্রিপর উত্তর অংশ খালি করার বাবে ইজরায়েলে যেদরে নির্দেশনা প্রদান করেছিল, তাত থকা 11 লক্ষাধিক লোকক গাজা ত্যাগ করবলে, অতি শীঘ্রে গাজার পর আঁতরি যাবলৈ নির্দেশ দিছিল, যাক লৈ সমগ্র বিশ্ব তোলপাড় লাগিছিল। আর সেই যিসমূহ নির্দেশনা আছিল সেয়া এতিয়া কার্যকরী হওয়ার পথত এতিয়া অতি শীঘ্রেই সেউ সংকেত লাভ করেছে, যেহেতু গ্রাউন্ড অপারেশনের বাবে সাজু হয়েছে। যুদ্ধ এতিয়া দীঘলীয়া হব, যুদ্ধত আরও অধিক ক্ষয়ক্ষতি হব, যুদ্ধ আরও অধিক ভয়াবহ হব, যুদ্ধ এতিয়া সমগ্র মধ্যপ্রাচ্যলৈ হিচনতি হয়ে পড়ার সম্ভাবনা এই মুহূর্তে ক্রমাৎ বৃদ্ধি পাইছে। যুদ্ধ এতিয়া সমগ্র মধ্যপ্রাচ্যলৈ সম্প্রসারিত হওয়ার সম্ভাবনা এই মুহূর্তে তীব্র গতিত বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে। কারণ এফালে যদি চাওয়া হয়, ইজরায়েলে লেবাননত আক্রমণ করেছে, ইজরায়েলে শেহতীয়াকৈ সিরিয়াত আক্রমণ করেছে, গতিকে এনেদরে আন্তর আন্তঃ সীমান্তলৈ এতিয়া যুদ্ধ বিয়পি পড়া পরিলক্ষিত হয়েছে। আর তার মাজতে দক্ষিণ সীমান্তত সমাবেশ ঘটুয়া হয়েছে প্রায় 3,64,000 সেনা। ইজরায়েলের প্রায় 3,64,000 সেনা বর্তমান তাত সাজু হয়ে আছে, যুদ্ধ টেঙ্কার, মারণাস্ত্র, আন আন যুদ্ধাস্ত্র লৈ সাজু হয়ে আছে গাজার দক্ষিণ সীমান্তত আক্রমণ করবলৈ ইজরায়েল সেনা।
ইফালে বায়ুসেনা সষ্টম হৈ আছে নিৰবিচ্ছিন্নভাৱে অহৰহভাৱে আকাশমাৰ্গেৰে গাজা ষ্ট্ৰীপত ইজৰাইলে আক্ৰমণ চলাই গৈছে আনহাতে নৌসেনা সষ্টম হৈ আছে আমেৰিকাই ইতিমধ্যে ভূমধ্য সাগৰত ইজৰাইলক সম্পূৰ্ণ সুৰক্ষা প্ৰদান কৰা পৰিলক্ষিত হৈছে কাৰণ আমেৰিকাই বাৰে বাৰে কৈছে ইজৰাইলৰ প্ৰতি যি প্ৰতিশ্ৰুতি আমেৰিকাৰ সেই প্ৰতিশ্ৰুতি লৌহ বন্ধনৰ দৰে সেই প্ৰতিশ্ৰুতি পূৰণ কৰা তিল মানুহ কৃপণালী নকৰে আমেৰিকাই আৰু যাৰ বাবে এয়াৰফোর্স পরিবাহী যুদ্ধ জাহাজ দুখনকৈ বৃহৎ বৃহৎ জাহাজ ইতিমধ্যেই সীমান্তত সাজু কৰি ৰাখিছে গাজা সীমান্তৰ কাষ চপাই আনিছে ইৰাণৰ সকিয়নিৰ পিছত এই সুৰক্ষা ব্যৱস্থা আৰু অধিক কটকটীয়া কৰি তুলিছে আমেৰিকাই আৰু তাৰ মাজতে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ইজৰাইলত উপস্থিত হৈ কৈছে যে সন্ত্ৰাসবাদক সমৰ্থন কৰা হামাছক সমৰ্থন কৰা কোনো দেশে সাৰি যাব নোৱাৰে সকিয়নি দিছে যাতে সন্ত্ৰাসবাদ হামাছক কোনেও সমৰ্থন আগনবঢ়ায় যিকোনো মূল্যৰ বিনিময়ত সন্ত্ৰাসবাদীক জয়ী হ'ব দিব নোৱাৰি বুলি দৃঢ় প্ৰতিজ্ঞ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন উল্লেখযোগ্য যে হাস্পতাল আক্ৰমণৰ পাছতে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ সৈতে আন যিসমূহ বৈঠক আছিল বিশেষকৈ আৰব ৰাষ্ট্ৰৰ যিসমূহ প্ৰস্তাৱিত বৈঠক আছিল সেই বৈঠকসমূহ বাতিল কৰা হৈছে জৰ্ডানৰ বৈঠক বাতিল কৰা হয় আৰু যাৰ বাবে ৱাশ্বিংটনলৈ পুনৰ উভতি যায় আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন যথেষ্ট ক্ষুণ্ণ হৈ পৰে হাস্পতাল আক্ৰমণ কৰা এই ঘটনাত যাৰ বাবে জৰ্ডানত গৈ আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কেনেদৰে সাহায্য সামগ্ৰী প্ৰদান কৰিব পাৰি সেই সন্দৰ্ভত জৰ্ডানৰ কিঙৰ সৈতে আলোচনাত মিলিত হোৱাৰ কথা আছিল ঠিক তেনেদৰে মিছৰত গৈ পেলেষ্টাইনৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে বৈঠকত মিলিত হোৱাৰ কথা আছিল আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ কিন্তু সেই সকলো বৈঠকেই সকলো কাৰ্যসূচীয়ে বাতিল কৰা হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ এই ভ্ৰমণসূচীতে আছিল আৰব ৰাষ্ট্ৰৰ মাৰ্কিন পন্থী ইজৰাইলৰ সমৰ্থক ইজিপ্ত সমান্তৰালকৈ নিৰপেক্ষ জৰ্ডান আৰু যুদ্ধ বিধ্বস্ত পেলেষ্টাইনৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে যি বৈঠক আছিল সেই বৈঠকসমূহ বাতিল কৰা হৈছে আনহাতে জৰ্ডানেও একপক্ষীয়ভাৱে এই বৈঠক বাতিল কৰিছে কাৰণ এটা কথাতে গৰিহণা দিয়া হৈছে যি হাস্পতাল আক্ৰমণ এই আক্ৰমণক দোষাৰোপ কৰা হৈছে ইজৰাইলক আৰু যাৰ বাবে এনেকুৱা ধৰণৰ বৈঠকসমূহ বাতিল কৰা হয় আৰু যাৰ লগে লগে যুদ্ধ সামকটাৰ সম্ভাৱনাও সুদূৰ পৰাহত হৈ পৰে এইসমূহ বৈঠক বাতিল কৰাৰ লগে লগে আৰু ঠিক তেনেদৰে ইজৰাইলৰ প্ৰতি যি অকুণ্ঠ সমৰ্থন আগবঢ়াইছে আমেৰিকাই তাৰ পৰা এই ইংগিতে এতিয়া আহিছে যে যুদ্ধ এতিয়া আৰু অধিক ভয়াৱহ হ'ব যুদ্ধ এতিয়া আৰু অধিক দীঘলীয়া হৈ পৰিব গাজা ষ্ট্ৰীপত এনেকুৱা অৱস্থা হৈছেগৈ যে 10 লক্ষাধিক লোক গৃহহীন হৈছে গতিকে এই 10 লক্ষাধিক লোকৰ অধিকাংশই এতিয়া হাস্পতালসমূহত আশ্ৰয় শিবিৰ হিচাপে বাছি লৈছে হাস্পতালসমূহত থাকি নিজকে প্ৰাণ ৰক্ষাৰ চেষ্টা চলাইছে গতিকে তেনেকুৱা এটা পৰিস্থিতিত হাস্পতালত সংঘটিত হৈছে ভয়ানক বোমা বিস্ফোৰণ যি বিস্ফোৰণত তাত চিকিৎসাধীন হৈ থকা অগণন ৰোগীৰ মৃত্যু হৈছে অগণন নিৰীহ লোকে প্ৰাণ হেৰুৱাইছে য'ত 5 শতাধিক লোকৰ মৃত্যু হোৱা বুলি বাতৰি সম্প্ৰচাৰ হৈছিল বা খবৰ আহিছিল দাবী কৰিছিল পেলেষ্টাইনে যে 5 শতাধিক নিৰীহ নাগৰিকক হত্যা কৰা হৈছে আৰু যাক সমগ্ৰ বিশ্বই ধিক্কা দিছে গৰিহণা দিছে প্ৰথম অৱস্থাত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনেও টুইট কৰি এই সমগ্ৰ ঘটনাত খঙত অগ্নিশৰ্মা হৈ পৰিছিল ধিক্কা দিছিল গৰিহণা দিছিল কিন্তু মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে যুদ্ধভূমি ইজৰাইলত উপস্থিত হৈ ইজৰাইলক এই আক্ৰমণৰ ঘটনাৰ পৰা ক্লিন চিট প্ৰদান কৰি সেউ সংকেত দিলে এতিয়া গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে যি গ্ৰাউণ্ড অপাৰেশ্যনে এতিয়া সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি তুলিব গাজা ষ্ট্ৰীপ ৰাষ্ট্ৰসংঘই আশংকা কৰিছিল যদি গ্ৰাউণ্ড অপাৰেশ্যন হয় তেতিয়াহ'লে 5 বছৰ ধৰি চলা বিশ্বযুদ্ধত যিমান ক্ষয়ক্ষতি হৈছে সেয়া 10 দিনতেই তাতোকৈ বেছি ক্ষয়ক্ষতি হ'ব বুলি আশংকা প্ৰকাশ কৰিছিল ৰাষ্ট্ৰসংঘই গতিকে সেয়াই এতিয়া হ'বলৈ গৈ আছে বাস্তৱ ক্ষেত্ৰত কাৰণ যুদ্ধ অতি দীঘলীয়া হ'ব আৰু যুদ্ধ দীঘলীয়া হোৱাৰ বাবেই ইতিমধ্যে মধ্যপ্ৰাচ্যৰ আন আন দেশসমূহ এই মুহূৰ্তত খঙত উঠলি উঠা পৰিলক্ষিত হৈছে মুছলিম দেশসমূহ খঙত উঠলি আছে ইজৰাইলক আত্মৰক্ষাৰ যুঁজ বন্ধ কৰিবৰ বাবে বাৰম্বাৰ সকিয়নি প্ৰদান কৰি গৈছে ঠিক তেনেদৰে ইৰাণে বাৰে বাৰে সকিয়নি প্ৰদান কৰিছে ইৰাণৰ ধৰ্মীয় নেতা তথা ৰাষ্ট্ৰপ্ৰধান আয়াতুল্লাহ আলী খুমাইনীয়ে শেহতীয়াকৈ পুনৰ সকিয়নি প্ৰদান কৰিছে যদিহে ইজৰাইলে এই যুদ্ধ বন্ধ নকৰে তেতিয়াহ'লে সমগ্ৰ মুছলিম বিশ্ব একগোট হ'ব বুলিও ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে চীনে সকিয়নি প্ৰদান কৰিছে আত্মৰক্ষাৰ এই যুঁজৰ সকলো সীমা ইজৰাইলে চেৰাই যোৱা বুলি চীনে সকিয়নি প্ৰদান কৰিছে ঠিক তেনেদৰে এতিয়া ক্ৰমাত উত্তেজনাপূৰ্ণ এটা পৰিস্থিতি বৃদ্ধি পাইছে আনহাতে হামাছেও আক্ৰমণ চলাই আছে ইজৰাইলৰ আকাশমাৰ্গৰ আক্ৰমণৰ কথা আমি জনাই আহিছোঁ এইবাৰ স্থল সেনাই আক্ৰমণ কৰিবলৈ সাজু হৈছে যিকোনো মুহূৰ্ততে আৰম্ভ হ'ব গ্ৰাউণ্ড অপাৰেশ্যন
পরিস্থিতি এতিয়া এনেকুৱা পৰ্যায় পাইছেগৈ যে এই যুঁজখন এতিয়া কেৱল গাজা স্ট্ৰিপতে সীমাবদ্ধ হৈ থকা নাই ইতিমধ্যে আমি জনাইছো লেবাননত আক্ৰমণ চলাই গৈছে লেবাননত বুধবাৰে নিশা পুনৰ ইজৰাইলে ৰকেট নিক্ষেপ কৰি হিজবুল্লাহৰ সামৰিক ঘাটি উৎখাত কৰাৰ খবৰ আহিছে এই আক্ৰমণত কেইবাগৰাকীও ইজৰাইল ডিফেন্স ফৰ্চৰ সেনা নিহত হোৱাৰ খবৰ আহিছে সাংবাদিকৰ মৃত্যু হৈছে সীমান্তত এনেকুৱা ধৰণৰ যুদ্ধ জৰ্জৰ এটা পৰিস্থিতি যুদ্ধ বিধ্বস্ত এটা পৰিস্থিতি এই মুহূৰ্তত বিৰাজ কৰিছে সমগ্ৰ সীমান্ত অঞ্চলত আৰু তেনেতে ইৰাণে কৈছে যে অন্য এটা ফ্ৰণ্টতো এতিয়া যুদ্ধৰ বাবে সাজু থাকক ইজৰাইল আৰু যাৰ বাবে ইজৰাইলে ইতিমধ্যে ছিৰিয়াতো আক্ৰমণ আৰম্ভ কৰিছে কাৰণ ইৰাণে ছিৰিয়াৰ ফালৰ পৰা আক্ৰমণ কৰিব বুলি আশংকা প্ৰকাশ কৰি ইতিমধ্যে ছিৰিয়াতো আক্ৰমণ আৰম্ভ কৰিছে ইজৰাইলে গতিকে সমগ্ৰ মধ্য প্ৰাচ্যলৈ এই যুদ্ধখনৰ জুই বিয়পি পৰা পৰিলক্ষিত হৈছে যুদ্ধ যে হাম নাকাটে তাৰ ইংগিত ইতিমধ্যে প্ৰদান কৰি গ'ল আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে প্ৰথম অৱস্থাত বাইডেনে কৈছিল যদিহে স্থলপথেৰে আক্ৰমণ কৰে গাজা ষ্ট্ৰিপত সেয়া মহাভুল হ'ব ইজৰাইলৰ বাবে এনেদৰে সকিয়নি প্ৰদান কৰিছিল কিন্তু তাৰ পিছতে যেতিয়া তেওঁ যুদ্ধভূমি ইজৰাইল ভ্ৰমণ কৰি গ'ল তেওঁ সন্ত্ৰাসবাদক কেতিয়াও প্ৰশ্ৰয় দিয়া নহ'ব সন্ত্ৰাসবাদক সমৰ্থন কৰা কোনো দেশকে সাৰি যাবলৈ দিয়া নহ'ব সন্ত্ৰাসবাদক কেতিয়াও জয়ী হ'বলৈ দিয়া নহ'ব সন্ত্ৰাসবাদৰ বিৰুদ্ধে এই যুঁজ হ'ব বুলি এক প্ৰকাৰ তেওঁ ইংগিত প্ৰদান কৰি গ'ল আৰু যাৰ বাবে এতিয়া গ্ৰাউণ্ড অপাৰেশ্যন চলিব গাজা ষ্ট্ৰিপত